মাতৃৰ দৰেই এক বলিষ্ঠ কণ্ঠ আৰু মাতৃৰ দৰেই সংস্কৃতত শপত গ্ৰহণ অহম বাঁসুৰী স্বৰাজঃ ইয়াহ লোকসভায়া সদস্যত্বেন নিৰ্বাচিতঃ ঈশ্বৰস্য নাম্না শপে যদ অহম विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारिष्यसि सौकिखन स्थिर चित्र जेन संसदलै घूरि आहिल सुषमा स्वराजे बासुरीर मजत मातृ सुषमार तेज बासुरी स्वराज संसदर প্রথমটো ভাষণতে বহুতরে হৃদয় চিনিলে সুষমা কন্যে নমস্কাৰ বৰ্তমান আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেস অফ দ্য ডে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰখ্যাত নেত্ৰী আছিল সুষমা স্বৰাজ মোদী চৰকাৰৰ প্ৰথমটো কাৰ্যকালত বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ৰ দায়িত্ব পালন করা সুষমা স্বরাজ সাম্প্রতিক রাজনীতিত এতিয়া অতীত কিয়নো হৃদরোগজনিত কারণত মাত্র 67 বছর বয়সতে ইহলীলা সম্বরণ করেছিল নেত্রীগী সুষমা স্বরাজ আছিল দেশের রাজনীতির এটা প্রতিবাদী কণ্ঠ আর সেই কণ্ঠকে বুকুত বান্ধি রাজনীতি লৈ সুষমা স্বরাজের জিয়রীর আকর্ষণীয় যাত্রা এও বাঁসুরি স্বরাজ নতুন দিল্লী আসনৰ পৰা বিজেপি সাংসদ বাঁসুৰি স্বৰাজে আৰম্ভ কৰিলে ৰাজনৈতিক কেৰিয়াৰ সংসদৰ প্ৰথমখন অধিৱেশনতে বাঁসুৰি স্বৰাজে মোদী চৰকাৰৰ 10 বছৰীয়া সাফল্যসমূহ অতি আকৰ্ষণীয়ভাৱে বৰ্ণনা কৰে বাঁসুৰিয়ে বাকপটুতাৰে মোদী চৰকাৰৰ আঁচনিসমূহৰ কথা উল্লেখ কৰি বিগত 10 বছৰত চৰকাৰৰ কাম কাজৰ ভূয়সী প্ৰশংসা কৰে বাঁসুৰিয়ে ভাষণ দি থকাৰ সময়ত তেওঁৰ মুখত ফুটি উঠিছিল তেওঁৰ মাতৃ প্ৰয়াত সুষমা স্বৰাজৰ আভাস হয় বাঁসুৰি স্বৰাজেয়া প্ৰাক্তন বৈদেশিক পৰিক্ৰমা মন্ত্ৰী সুষমা স্বৰাজ আৰু মিজোৰামৰ প্ৰাক্তন ৰাজ্যপাল স্বৰাজ কৌশলৰ কন্যা পিতৃ মাতৃৰ একমাত্ৰ সন্তান বাঁসুৰি স্বৰাজ 1984 চনৰ 3 জানুৱাৰীত এটি ব্ৰাহ্মণ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল বাঁসুৰিয়ে বাঁসুৰি স্বৰাজে 2007 চনত দিল্লীৰ বাৰ কাউন্সিলত নামভৰ্তি কৰিছিল আৰু যোৱা কেইবাবছৰ ধৰি আইনী বিত্ৰীত জড়িত হৈ এজন অপৰাধমূলক অধিবক্তা হিচাপে পৰিচিত হৈ আহিছে বাঁসুৰি ৱাৰৱিক বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী সাহিত্যত বি এ আৰু লণ্ডনৰ প্ৰতিষ্ঠিত বিপিপি ল স্কুলৰ আইনৰ পাঠ্যক্ৰমত অধ্যয়ন কৰিছিল বাঁসুৰি তাৰ পাছত তেওঁ আইনৰ বেৰিষ্টাৰ হিচাপে যোগ্যতা অৰ্জন কৰে ইয়াৰ পাছত বাঁসুৰিয়ে অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ ছেইণ্ট কেথৰিন কলেজৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে সুষমা স্বৰাজৰ কন্যা বাঁসুৰি স্বৰাজ আই পি এলৰ প্ৰাক্তন আয়ুক্ত ললিত মোদীৰ আইনী দলৰ অংশ বুলি প্ৰকাশ পোৱাৰ লগতে সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছিল তেতিয়াই শেহতীয়াকৈ নতুন দিল্লী লোকসভা আসনৰ পৰা নিৰ্বাচিত সাংসদ বাঁসুৰি স্বৰাজক নতুন দিল্লী পৌৰ পৰিষদৰ সদস্য হিচাপেও দিয়া হৈছে নিযুক্তি ইফালে মোদীৰ অভিনন্দন অনুষ্ঠানতো নৰেন্দ্ৰ মোদীয়ে সুষমা কন্যাক মূৰত হাত ফুৰাই দিয়া আশীৰ্বাদসূচক যি দৃশ্য সেই দৃশ্যই দৃষ্টি আকৰ্ষণ কৰিছিল দেশবাসীক দেশৰ এগৰাকী উঠি অহা যুৱ সাংসদ হিচাপে তথা সুষমা স্বৰাজৰ কন্যা হিচাপে শেহতীয়াকৈ ৰাজনীতিত বিশেষ স্থান দখল কৰিছে এগৰাকী বাঁসুৰি স্বৰাজে আৰু তেওঁকে কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ ডে আৰু আছে খবৰ পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।